আদিত্য এলওয়ানৰ পৰা ভাল খবৰ আহিছে। আদিত্য এলওয়ান স্যুট পেলোডৰ পৰা প্ৰেৰণ কৰা হৈছে 11খনকৈ ফটো। সুন্দৰ ৰঙৰ এই 11খন ফটো ইছৰয় এক্স যোগে ইতিমধ্যে এটা পোষ্ট কৰি দেখুৱাইছে জনাইছে। এয়া হৈছে আদিত্য এলওয়ানৰ শেহতীয়া খবৰ। মিশন আদিত্য এলওয়ান চলি আছে আৰু 127 দিনৰ যি পৰিক্ৰমা সেই পৰিক্ৰমাৰ অন্ত পেলাই এলওয়ান পইণ্টত অৱতৰণ কৰিব আদিত্য এলওয়ানে 7 জানুৱাৰীত। কিন্তু তাৰ পূৰ্বে কেইখনমান আলোকচিত্ৰ প্ৰেৰণ কৰিছে। এই আলোকচিত্ৰ কেইখন আমি দেখুৱাইছোঁ আৰু ইয়াৰ সৈতে জড়িত হৈ আছে এক অসম সংযোগ, সেই সন্দৰ্ভতো আমি আপোনালোকক জনাম। এই ফটোকেইখন যিকেইখন ফটো ইতিমধ্যে ইছৰয়ে দেখুৱাইছে বা প্ৰস্তুত দিছে, সেই ফটোকেইখনত আপোনালোকে নিশ্চয় মন কৰিছে যে ইয়াত আছে তেজপুৰ বিশ্ববিদ্যালয়ৰ লগো। তেজপুৰ বিশ্ববিদ্যালয়ৰ গৱেষক ছাত্ৰ জন্মেজয় চৰকাৰ, পুনেৰ আন্তঃবিশ্ববিদ্যালয় জ্যোতিৰ্বিজ্ঞান আৰু জ্যোতি পদাৰ্থ বিজ্ঞান কেন্দ্ৰত গৱেষণা কৰি থকা জন্মেজয় চৰকাৰ আদিত্য এলওয়ানৰ সৈতে ছুটৰ সংযোজন তথা পৰীক্ষণত পোনপটীয়াকৈ জড়িত হৈ আছিল আৰু সেই সূত্ৰে ইছৰয় শেহতীয়াকৈ ছুটৰ সহায়ত গ্ৰহণ কৰা সূৰ্যৰ 12খন এক্স হেণ্ডেলযোগে মুকলি কৰোঁতে প্ৰতিখন ফটোত তেজপুৰ বিশ্ববিদ্যালয়ৰ লগো ব্যৱহাৰ কৰিছে। আৰু এনেদৰেই ভাৰতীয় মহাকাশ বিজ্ঞান প্ৰতিষ্ঠানটোৱে জন্মেজয় চৰকাৰৰ সন্মান জনাইছে। आदित्य एलवन से जो इमेजेस आया है हमारा सूट पेरोड का, दैट इज नॉट ओनली आवर ओन सक्सेस बट इट इज द सक्सेस फॉर एंटायर इंडिया। ये पूरा इंडिया के लिए ही एक सक्सेस है एंड हम लोग आगे भी चाहते हैं कि और बेटर इमेजेस ले सन का, सन को कंटिन्यूअसली स्टडी करे, क्योंकि ये टेलीस्कोप से अभी ऐसा कुछ इमेजेस हम लोगों को देखने को मिल रहा है जो वर्ल्ड में पहले और कोई कभी भी नहीं देखा है। सन का ऐसा कुछ दृश्य हमें देखने को मिल रहा है एंड हम चाहते हैं कि ऐसे ये टेलीस्कोप से आगे भी स्टडीज हमारा तेजपुर यूनिवर्सिटी के स्टूडेंट्स करे और आगे करते रहे हमारा नॉर्थ ईस्ट एंड इंडिया के स्टूडेंट्स। ইয়াৰ পূৰ্বে 6 ডিচেম্বৰত সূৰ্যৰ আৰু আলোকচিত্ৰ প্ৰেৰণ কৰা হৈছিল, কিন্তু সেয়া আছিল লাইট ছায়েন্স ইমেজ। কিন্তু এইবাৰ যিখিনি ফটো প্ৰেৰণ কৰা হৈছে সেয়া হৈছে ফুল ডিস্ক ইমেজ। আৰু ফুল ডিস্ক ইমেজযোগে সূৰ্যৰ সন্মুখভাগৰ ফটো প্ৰেৰণ কৰা হৈছে।